আছে আজি দিল্লি যাব লৈছোঁ, বলক আপুনি আপোনালোকৰ মোৰ লগত চলো চলতে হে। সিটটো কেনে গ'ল বে, সিটটো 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 পাই গ'লে ইয়াতে বহি লওঁ এইয়া এতিয়া দিল্লীলৈ উৰা মাৰিছোঁ এই উপাসক গুৱাহাটীখন কি মজা লাগিছে পৰা পৰা সৰু সৰু কেমেৰাৰে এইয়া চব এই আপোনাৰ ডাৱৰখিনি কেনেকুৱা মজা লাগিছে, কি ধুনীয়াভাৱে মজা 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 মজা। এতিয়া আমি পাই গ'লোহি এয়া দিল্লী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট পাই গ'লোহি। পাই গ'লোহি এতিয়া বেগটো লৈ লওঁ, কেনি গ'ল বে মোৰ বেগটো আহি আছে। কৈ আছো